নমস্কার এটা গুরুত্বপূর্ণ খবৰ হৈতে স্টুডিওত মই মুনমি জি সময়ত ৰাজ্যৰ বিভিন্ন যুৱক যুৱতী বা মহিলা সকলে এটা সরকারি চাকৰি বা স্বাৱলম্বী হ'বৰ বাবে কিবা উপায় বিচাৰি ফুৰে ঠিক তেনে সময়তে এগৰাকী মহিলাই দাঙি ধৰিছে এক প্ৰশংসনীয় পদক্ষেপ আৰু এই মহিলা গৰাকী দাঙি ধৰিছে স্বাৱলম্বিতাৰ অন্য এক নিদৰ্শন কঠিয়াতলি এগৰাকী মহিলাৰ প্ৰশংসনীয় পদক্ষেপ তনয়া হৈকিয়া নামৰ এগৰাকী মহিলাৰ এক প্ৰশংসনীয় পদক্ষেপ এক প্ৰশংসনীয় পদক্ষেপ হাতত লোৱা দেখা গৈছে তনয়া হৈকিয়াই চাওক কিদৰে এগৰাকী মহিলাই দেখুৱাইছে স্বাৱলম্বিতাৰ নিদৰ্শন বিভিন্ন ধৰণৰ শাক পাচলিৰ লগতে পুখুৰী মাছ আৰু হাঁহ পালনেৰে নিজকে আত্মনিৰ্ভৰশীল কৰি তুলিবলৈ সক্ষম হৈছে তনয়া তনয়া হৈকিয়া নামৰ এইগৰাকী মহিলাই চৰকাৰী চাকৰিলৈ বাট নাচাই নিজ ঘৰতে বিভিন্ন ধৰণৰ শাক পাচলিৰ লগতে পুখুৰীত মাছ আৰু হাঁহ পালনেৰে নিজকে আত্মনিৰ্ভৰশীল কৰি তুলিবলৈ সক্ষম হৈছে প্ৰায় 5 বিঘা মাটিত সৰিয়হ বেঙেনা মটৰ জলকীয়া লাই পালেং বিলাহীকে ধৰি বিভিন্ন ধৰণৰ শাক পাচলি খেতি কৰাৰ লগতে এটা বৃহৎ পুখুৰীত মাছ আৰু হাঁহ পালন কৰি আহিছে তনয়া হৈকিয়াই মহিলাগৰাকীৰ এনেধৰণৰ কাৰ্য সঁচাকৈ শলাগ ল'বলগীয়া 2টি সন্তানৰ মাতৃও তনয়া হৈকিয়া তনয়া হৈকিয়া এনে কাৰ্যক এতিয়া গাঁওবাসীয়ে শলাগ লৈছে নমস্কাৰ মোৰ নাম তনয়া শইকীয়া মই নগাঁও জিলা কঠিয়াতলি বহলাত থাকোঁ আৰু এতিয়া কি কি খেতি কৰিছে তেওঁ খেতি মই এতিয়া বৰ্তমান মটৰ বিলাহী জলকীয়া আকৌ আপোনাৰ পানীলাও ৰঙালাও আকৌ ইয়াত মূলা আছে পালেং লাই ধনিয়া সেইখিনি কৰিছোঁ পুখুৰীত মাছ আছে পুখুৰীত মাছ আছে আকৌ হাঁহ হাঁহৰ ফাৰ্ম আছে এতিয়া বৰ্তমান 150মান হাঁহ আছে 300মান আছিলে বিহুত অলপ বেচিলোঁ জানুৱাৰীত তেনেকুৱা অলপ হেৰি চাই বেচিলোঁ এতিয়াও আজিও লৈ গৈছোঁ বজাৰলৈ বেচিবলৈ আৰু এইটো মানে আপোনালোকে একদম কোনো সাৰ প্ৰয়োগ কৰা নাই কোনো সাৰ প্ৰয়োগ কৰা নাই ইয়াত অকল গোবৰ সাৰ দিছোঁ আৰু বিনা সাৰত মানে এইটো খেতি কৰা হৈছে বিক্ৰীও কৰিছোঁ ৰাইজকো এনেও খাবলৈ এবাৰ নিজেও হ'লেও খাইছোঁ তেনেকৈয়ে খেতি কৰি আছোঁ ঠিক আছে এনেই কেনেকুৱা ধৰণৰ প্ৰস্তুতি এতিয়া কেনেকুৱা ধৰণৰ প্ৰস্তুতি চলিছে মানে উপাৰ্জনটো কিবা আহিছে তেনেকুৱা আহিছে উপাৰ্জন আহিছে হয় যথেষ্টখিনি উপাৰ্জন আহিছে বুলি ক'ব পাৰোঁ কাৰণ এতিয়া চাকৰি বাকৰি নাই যেতিয়া ইয়াৰ দ্বাৰাই ৰাইজক খুৱাই নিজেও খাই স্বাৱলম্বী হৈছোঁ আৰু চেষ্টা কৰিছোঁ এতিয়া আৰু স্বাৱলম্বী হ'ব পাৰোঁ এনেদৰে ৰাইজক বিনা সাৰ প্ৰয়োগ কৰি যাতে খুৱাব পাৰোঁ তাকে আশা কৰি আছোঁ আৰু এনে কলপুলি বা তেনেকুৱা তামোল পুলি গোটেই বাৰীত তেনেকুৱা আছে আছে কলপুলি তামোল পুলি নাৰিকল পুলি আছে পুখুৰীত মাছ আছে ন পুখুৰীত মাছ আছে সিঁচিছে নেকি বাৰু নাই সিঁচা নাই এবাৰ সিঁচা নাই কিমানমান দিছে মাছ মাছ আছে কি কি জাতিৰ মাছ আছে বাৰু মাছ আপোনাৰ ৰৌ মিৰিকা আপোনাৰ কমন কাৰ্ড আৰু ঢেকেৰা তেনেকুৱা মাছ আছে মানে আপুনি উপাৰ্জন পথত আগবঢ়াৰ লগতে ৰাইজেও এটা ৰাইজৰো সুবিধা হৈছে আৰু অতি মানে দাম নহয় আৰু কম বহুত কম দামতে দিয়া হৈছে Thank you.